নিশ্চয়কৈ হিমাশ্ৰী ছাৰ, অসম আৰক্ষীক কলংকিত কৰা এইগৰাকী ঘগ্গাপাৰ থানাৰ তদানীন্তন অচি বিমান ৰয়। বিমান ৰয়ক বিচাৰি মহানগৰ আৰক্ষীৰ লগতে নলবাৰী আৰক্ষীয়েও অভিযান চলাই আছে আৰু মহানগৰী গীতানগৰ থানাৰ সমীপতে অৰ্থাৎ গীতা মন্দিৰৰ সমীপতে এই ঘৰটো মোৰ সতীৰ্থ পংকজ আছে, পংকজে দেখাব এই ঘৰটো। এই ঘৰটো হৈছে বিমান ৰয়ৰ ঘৰ আৰু তেওঁ 2009 চনত গীতানগৰ থানাত তেওঁ সেই সময়ত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল আৰু সেই ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া থাকোঁতেই তেওঁ মহানগৰীৰ বিভিন্ন স্থানত অৰ্থাৎ গীতানগৰৰ বিভিন্ন স্থানত তেওঁ মানুহক আচলতে দম দি বা মানুহক ভয় ভাবুকি দেখুৱাই তেওঁ এই মাটি সম্পত্তি ক্ৰয় কৰিছিল আৰু এই ঘৰটো তেনে আছিলে মাটি হয়। এনেদৰে কোনো লোকক দম দি বা ভয় ভাবুকি দি তেওঁ এই মাটিখিনি ক্ৰয় কৰিছিল। মাটিখিনি ক্ৰয় কৰাৰ পিছতে তেওঁ এটা ঘৰ ইয়াতে নিৰ্মাণ কৰিছে। সেই ঘৰটো এটা তেওঁ প্ৰথম মহলালৈকে ঘৰটো নিৰ্মাণ কৰিলে, তাৰপিছৰ পৰা তেওঁ নিৰ্মাণ কৰা নাই। কিন্তু ঘৰৰ যিসমূহ পোষ্ট সেই পোষ্টসমূহ এতিয়াও দিয়া আছে আৰু এইগৰাকী অচিক বিচাৰি যিহেতু পলাতক ঘোষণা কৰা হৈছে, যেতিয়া এই ঘগ্গাপাৰা থানাত যিটো নিকৃষ্ট কাণ্ড সংঘটিত হ'ল, এগৰাকী কিশোৰীক যে থানাৰ ভিতৰতে যেনেদৰে আচলতে উলংগ কৰি ফটো উঠোৱা হ'ল, তেনেদৰে নিকৃষ্ট কাণ্ড যেতিয়া পোহৰলৈ আহিছে, তাৰপিছতে এই মহানগৰ তাত নলবাৰীৰ আৰক্ষীয়ে তেওঁক বিচাৰি সেইগৰাকী বিমাৰ ৰয়ক বিচাৰি অভিযান তীব্ৰতৰ কৰিছিল। অভিযান তেওঁ চলাই আছিল, তেওঁ বাৰে বাৰে সংযোগ স্থাপনৰ চেষ্টা কৰিছিল কিন্তু সেইগৰাকী বিমাৰ ৰয়ক বিচাৰি পাবলৈ সক্ষম হোৱা নাছিলে। আৰু তাৰপিছতে কালি সন্ধিয়াৰ ভাগলৈকে DGPগৰাকীয়ে বিমাৰ ৰয়ক পলাতক ঘোষণা কৰিছিল আৰু পলাতক ঘোষণা কৰাৰ পিছতেই আচলতে তাৰ সমান্তৰালভাৱে তেওঁ এই DGPগৰাকীয়ে আৰু এটা কথা উল্লেখ কৰিছিল যে তেওঁক যদি সন্ধান দিব পাৰে তেওঁক পুৰস্কৃত কৰা হ'ব। তাৰ সেই DGPগৰাকীয়ে পলাতক ঘোষণা কৰাৰ পিছতেই মহানগৰ আৰক্ষীয়ে হওক বা বিভিন্ন স্থানত আচলতে এই বিমান ৰয়ক বিচাৰি বিভিন্ন আৰক্ষীয়ে অভিযান চলাই আছে। গোৱালপাৰা তেওঁ যিটো বাসগৃহ সেই বাসগৃহটো অভিযান চলোৱা হৈছে, তাৰ সমান্তৰালভাৱে নলবাৰী বিভিন্ন স্থানত তেওঁক বিচাৰি অভিযান চলোৱা হৈছে। তেওঁক বাৰে বাৰে আচলতে যোগাযোগ কৰিবলৈ চেষ্টা কৰিছে আৰু সেই কিন্তু যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাই। তাৰ বিপৰীতে এই ঘৰটো মহানগৰী এই গীতানগৰৰ গীতা মন্দিৰৰ সমীপত থকা এই বাসগৃহটো আৰক্ষীয়ে অভিযান চলাইছে। কালি দিনৰ ভাগত দুবাৰকৈ ইয়াত আৰক্ষী ইয়াত আহিছিল কিন্তু কালিৰে পৰা এই ঘৰটোত তলাই ওলমি আছে, এইটোত বিশেষ তলা ওলমি আছে আৰু এই তলাটো ওলমি থকাৰ পিছতেই আৰক্ষীয়ে কোনো যোগাযোগ কৰিব পৰা নাই বা এই ঘৰটোৰ ভিতৰ ভাগলৈকে আৰক্ষী সোমা প্ৰৱেশ কৰিব পৰা নাই। আৰু মহানগৰ আৰক্ষীয়ে যেতিয়া সন্ধান দিছিলে বা গীতানগৰ তেওঁ এটা ঘৰ আছে বা এই ঘৰটো যেতিয়া সন্ধান দিছিল, তাৰপিছতে কালি নিশাৰ ভাগত নলবাৰী আৰক্ষীয়েও এই ঘৰটোত অভিযান চলাবলৈ আহিছিল কিন্তু কালি নিশাৰ ভাগতো আৰক্ষীয়ে আমাক জনোৱা অনুসৰি নিশাৰ ভাগতো এই তলাটো ওলমি আছিল আৰু তলাটো থকাৰ বাবে আৰক্ষীয়ে ভিতৰ ভাগত প্ৰৱেশ কৰিবলৈ পৰা নাছিল। তেনেক্ষেত্ৰত নলবাৰী আৰক্ষীয়ে আচলতে বিফল হৈ উভতি যাব লগা হ'ল। এই ঘৰটোত তেওঁ আছিল নে নাই বা এই ঘৰটোত তেওঁ কেতিয়া আছিলে এই সমগ্ৰ তথ্য আৰক্ষীয়ে এতিয়াও লাভ কৰিবলৈ সক্ষম হোৱা নাই। সন্তেক সময় পূৰ্বে যিহেতু প্ৰতি মুহূৰ্তত আৰক্ষী লোকসকল অৰ্থাৎ গীতানগৰ আৰক্ষী এটা দল প্ৰতি মুহূৰ্তত ইয়ালৈ আহি আছে, যিসকল আৰক্ষী লোকসকলক আচলতে দায়িত্ব দিয়া হৈছে যে তেওঁক এই ঘৰটোত বিচাৰি বাৰে বাৰে আহিব লাগিব, হয়তো যিকোনো মুহূৰ্তত ইয়াত তলা খুলিব পাৰে বা এই বিমান ৰয় ইয়াতো হয়তো থাকিব পাৰে। তেনেধৰণৰ আৰক্ষীয়ে যিহেতু সম্ভেদ লাভ কৰিছিল বা আৰক্ষীয়ে তেওঁক বিচাৰি যিহেতু সন্ধান তেওঁক বিচাৰি অভিযান চলাই আছে, তেনেক্ষেত্ৰত মহানগৰ আৰক্ষী অৰ্থাৎ গীতানগৰ আৰক্ষীয়ে ইয়াত বাৰে বাৰে আহিছে। সন্ধেক সময়ৰ পূৰ্বে গীতানগৰ আৰক্ষী এটা দল আহিছিল আৰু তেওঁলোকে কৈছে তেতিয়াও যেতিয়া তেওঁলোকে তলা ওলমি থকা দেখিবলৈ পালে আৰু তলা ওলমি থকা দেখিবলৈ পোৱাৰ পিছত ইয়াৰ পৰা তেওঁলোকে গৈছেগৈ আৰু তেওঁলোকে উল্লেখ কৰিছে, তেওঁলোকে আমাৰ আগত মন্তব্য প্ৰদান কৰিছিল যে কালি নিশাৰ ভাগতো নলবাৰী আৰক্ষী এটা দল আহিছিল এই ঘৰটোত অভিযান চলাবৰ বাবে আহিছিল কিন্তু নলবাৰী আৰক্ষীয়েও এই ঘৰটোত কোনো সম্ভেদ লাভ নকৰিল বা কোনো তেওঁক কোনো সন্ধান লাভ নকৰিল। তেনেক্ষেত্ৰত নলবাৰী আৰক্ষী ইয়াৰ পৰা গুচি গ'ল আৰু যদি সম্ভৱ হয় সতীৰ্থ পংকজ আছে, পংকজে যদি দেখুৱাব গাড়ীখন এতিয়াও আছে গীতানগৰ আৰক্ষী থানাৰ যিখন বাহন আছে ইয়াত সংবাদ মাধ্যমৰ কেমেৰা দেখি তেওঁলোকে ইয়াৰ পৰা আঁতৰি গ'ল আৰু সেই তেওঁলোকে অলপ দূৰত তেওঁলোকে অৱস্থান কৰিছে, তেওঁলোকৰ গাড়ীখন এতিয়াও ৰখাই থোৱা আছে। যিহেতু তৎপৰ হৈছে মহানগৰ আৰক্ষী হওক বা অসম আৰক্ষীয়ে তৎপৰ হৈছে এইগৰাকী নিকৃষ্ট বা কলংকিত আৰক্ষী বিষয়াক বিচাৰি তেওঁলোকে অভিযান অব্যাহত ৰাখিছে বা সেই তেনেক্ষেত্ৰতে এই ঘৰটোত বা যে মহানগৰী যি য'ত য'ত তেওঁৰ ঘৰ আছে য'ত তেওঁৰ মাটি আছে সকলোতে তেওঁ সন্ধান চলাইছে, মহানগৰ আৰক্ষীয়ে সন্ধান চলাই আছে। আৰু ইয়াতেই নহয় আৰু আমি খবৰ পোৱা অনুসৰি মহানগৰীৰ বিভিন্ন স্থানত অৰ্থাৎ গীতানগৰৰ বিভিন্ন স্থানত তেওঁ মাটি সম্পত্তি আছে, বিভিন্ন স্থানত তেওঁ মাটি সম্পত্তি ক্ৰয় কৰিছে আৰু তেতিয়া তেওঁ যেতিয়া মহানগৰ আচলতে 2009 চনৰ কথা যেতিয়া গীতানগৰ আৰক্ষী থানাত তেওঁ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিচাপে আছিলে তেতিয়াই আচলতে মহানগৰীৰ বিভিন্ন স্থানত আচলতে তেওঁ মাটি সম্পত্তি ক্ৰয় কৰিছিল। হয়তো এইটো ঘৰেই নহয় আৰু হয়তো আৰু মহানগৰীৰ বিভিন্ন স্থানত তেওঁ ঘৰ থাকিব পাৰে। তেনেক্ষেত্ৰত মহানগৰ আৰক্ষী অভিযান চলাই আছে, হয়তো যিকোনো মুহূৰ্তত তেওঁক বিচাৰি উলিয়াব আৰু তেওঁ যিকোনো মুহূৰ্ততে আৰক্ষী জালত পৰিব আৰু এইগৰাকী অসম আৰক্ষীক কলংকিত কৰা এইগৰাকী আৰক্ষী বিষয়াক যিকোনো মুহূৰ্তত DGPগৰাকীও তৎপৰ হৈছে। DGPগৰাকীও সেই ঘগ্গাপাৰা থানাত তেওঁ আছে আৰু তেওঁ যিহেতু এই সমগ্ৰ ঘটনা সন্দৰ্ভত তেওঁ যথেষ্ট অধিক তৎপৰ হৈছে আৰু তৎপৰতাতে তেওঁক বিচাৰি উলিয়াব, হয়তো যিকোনো মুহূৰ্ততে আৰক্ষী জালত পৰিব পাৰে ঘগ্গাপাৰা থানাৰ যিগৰাকী তদানীন্তন অচি বিমান ৰয়। হয় প্ৰবাল, যিহেতু পৰিয়ালৰ লোক আছে গতিকে পৰিয়ালৰ লোকে তেওঁ ক'ত আছে বা তেওঁলোকৰ সৈতে যোগাযোগ হৈছে নেকি এগৰাকী অচিৰ, সেই সন্দৰ্ভত পৰিয়ালৰ লোকে কি কৈছে?
নিশ্চয়কৈ হিমাশ্ৰী চাওক, ইয়াত এই যি বিশেষ ঘৰ, এই ঘৰটোত কোনো পৰিয়ালৰ লোক তেওঁ নাথাকে, তেওঁ কেতিয়া আহে, তেওঁ যিসকল স্থানীয় লোক আছে তেওঁলোকেও কৈছে যে তেওঁ কেতিয়া আহে বা তেওঁ ক'ত থাকে সেই কথাও তেওঁলোকে নাজানে। কিছু স্থানীয় লোক আছে, মই তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম, যদি সম্ভৱ মই এগৰাকী লোক আছে মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, এই ঘৰটো বিমান ৰয় বুলি আপোনালোকে জানে? হয়। তেওঁ ইয়াত আহেনে, আপোনালোকে দেখিছেনে কেতিয়াবা? আহে, কিন্তু সেনেকৈ আহিব নাই, কেতিয়াবা কোনোবা এটা টাইমত পটককৈ আহে আৰু পটককৈ গুচি যায়। ইয়াত এতিয়া কোন কোন আছে, তলামৰাও হৈ আছে, কোন কোন আছে? ভাৰতীয় এটা আছে। সকলো ভাৰতীয় থাকে? সকলো মানে এটাই ভাৰতীয়, ফেমিলি। কিন্তু কোঠা বহুত আছে, কিন্তু গোটেইকেইটাতে তলাও লমি আছে, গোটেইকেইটা তলা লগাই থাকে, বাকী ফেমিলি আমি এটাই দেখা পাইছোঁ, তাতকৈ আৰু বেছি হেৰি নাই, ল'ৰা এটা আছে আৰু ঘৈণীয়েকটো। কেতিয়া কেতিয়া লৈছিলে মাটিখিনি, কেতিয়া লৈছিল বা কেতিয়া ঘৰ বনাইছিলে? এইটো চনটো অৱশ্যে মই সঠিককৈ ক'ব নোৱাৰিম, যেতিয়া গীতানগৰ থানাত আছিলে তেতিয়াই, তেতিয়াই হৈছেগৈ, গীতানগৰ থানাত থাকাতে নহয়, তাৰ আগতে লোৱা আছে, এতিয়াতো নাই এতিয়া। নিশ্চয়কৈ তেওঁ উল্লেখ কৰিছে যে কেতিয়াবা আহে, তেওঁলোকে স্থানীয় লোকসকলেও দেখা নাপায়, কিন্তু হঠাৎ কেতিয়াবা দেখা পায়, তেওঁ আহে আৰু অহাৰ পিছতে তেওঁ অকণমান সময় থাকে, অলপ সময় থকাৰ পিছতে ইয়াৰ পৰা গুচি যায়। কিন্তু পৰিয়ালৰ লোকসকল যিহেতু ইয়াত নাথাকে বা যিহেতু ইয়াত এটা তলা লাগি আছে, তেনেক্ষেত্ৰত ইয়াত গম পোৱা নাযাব তেওঁ কেতিয়া আহে বা তেওঁ কি কয়। আৰু এই ভাৰতীয় তেওঁ যিসকল স্থানীয় লোক আছে, স্থানীয় লোকসকলে জনোৱা অনুসৰি তেওঁ মাজে মাজে কেতিয়াবা আহে আৰু ইয়াৰ পৰা তেওঁ গুচি যায়। আৰু ভিতৰ ভাগত এগৰাকী ভাৰতীয় থাকে, সেই ভাৰতীয়গৰাকীৰ সৈতেও যিহেতু আমি যোগাযোগ কৰিব পৰা নাই, কিয়নো এটা বৰ তলা ইয়াত উলমি আছে, আৰক্ষী লোকসকলেও ইয়াত নিশাৰ ভাগত অভিযান চলাইছিল, গীতানগৰ আৰক্ষীৰ দল বাৰে বাৰে ইয়ালৈকে আহিছে যে যিকোনো মুহূৰ্তত হয়তো আহিব পাৰে, তেওঁলোকে সন্ধান তেওঁলোকে আচলতে তেওঁক বিচাৰি যিহেতু সন্ধান তেওঁক সন্ধান উলিয়াবলৈ চেষ্টা কৰি আছে, তেনেক্ষেত্ৰত এতিয়ালৈকে গম পোৱা নাই। তেওঁ ইয়াত কেইবাটাও কোঠা দেখিছোঁ, কিন্তু এই এটা কোঠাতে কিন্তু ভাড়াতীয়া হিচাপে থাকে বা এটা কোঠাতে ভাড়া থাকে, তেনেক্ষেত্ৰত তেওঁক আচলতে ভাড়াতীয়াগৰাকী ক'ত গ'ল বা এই মুহূৰ্তত ভাড়াতীয়াগৰাকী আছে নাই সেই কথাও আমি নাজানো, যিহেতু তলা এটা উলমি আছে। আৰু কালি নিশাৰ ভাগতো আৰক্ষী আহি তেওঁ কোনো লোককে ইয়াত বিচাৰি নাপালে, এটা আচলতে এনেধৰণেই আচলতে তেওঁ এই ঘৰটোত থাকে আৰু মাজে মাজে ইয়াত আহে আৰু ইয়াত আহি তেওঁ অলপ সময় থাকে, তাৰপিছতে ইয়াৰ পৰা গুচি যায়। কিন্তু যিহেতু ইয়াত কোনো লোক ইয়াত নাই, তেনেক্ষেত্ৰত আমি তেওঁলোকৰ পৰা মন্তব্য ল'ব পৰা নাই, হয়তো আৰক্ষী লোকসকল আকৌ আহিব বা আজি নিশাৰ ভাগতো ইয়াৰ আৰক্ষী লোকসকল আহিব, তেতিয়া হয়তো আকৌ তেওঁক বিচাৰি অভিযান চলাব, তেতিয়া হয়তো গম পোৱা যাব তেওঁলোকে ক'ত কেনেদৰে আচলতে আৰু ক'ত ক'ত মাটি সম্পত্তি আছে, মহানগৰীৰ ক'ত ক'ত মাটি সম্পত্তি আছে সেই কথাও গম পোৱা যাব। হিমাশ্ৰী, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।